পৰিচয়টো কওক। মোৰ ঘৰ ঘুমুৱাজী হয় মোৰ নাম শ্ৰী পুতুল চন্দ্ৰ বৰুৱা। হয় আৰু আপুনি মই দেখিছোঁ ইয়াতে আপুনি ছাগলী ফাৰ্ম দি আছে আৰু কিমান বছৰ হ'ল এই ছাগলী ফাৰ্মখন দিয়া? 15 বছৰ। 15 বছৰ। আৰু আপুনি কিমানৰ পৰা মানে কিমান টকাৰ পৰা আৰম্ভ কৰিছিলে প্ৰথমে ফাৰ্মখন? 9.5 টকাৰ পৰা আৰম্ভ কৰিছোঁ। আৰু এতিয়া বৰ্তমান কি প্ৰজাতিৰ ছাগলী আছে ইয়াত? চব লোকেলে আছে। মানে কিবা নাম আছে নেকি বাৰু ইয়াত? নাই লোকেল বুলি জানো আৰু। হয় আৰু আপুনি ইয়াত এই ছাগলীবোৰ ক'ত ৰাখে? মানে ইয়াতে ৰাখে হয়, আপুনি পথাৰত দিয়ে নে কি কৰে গোটেইখিনি কৈ দিয়ক। পথাৰত দিয়ে। 2.5 কিলোমিটাৰ দূৰত। ক'ত দিয়েগৈ? কোনাৰ পৰা 2.5 কিলোমিটাৰ দূৰ হয়। হয় হয় আৰু সিহঁতক কি খুৱায় আপোনালোকে? পথাৰত যি পায় আৰু ইয়াতে কিবা পাত পত্ৰ খুৱায় নেকি? নাই নহয়। মানে পথাৰত যি ঘাঁহ খায় আৰু সেয়াই আৰু। আপোনাৰ ইয়াত এতিয়া কেইটা ছাগলী আছে বৰ্তমান? 26টা আছে টোটেল। 26টা। আৰু আপুনি ইয়াত বিক্ৰী কৰে নে এইবিলাক? বিক্ৰী কৰোঁ। এটা ছাগলী কিমানকৈ বিক্ৰী কৰে? 4,500, 5,000, 6,000 দিছে। যদি আমাৰ ইয়াৰ ছাবস্ক্ৰাইবাৰ কোনোবাই ল'ম বুলি কয়, আপোনাৰ মোবাইল নম্বৰ দিয়া হয়, আপুনি বিকিবনে বাৰু? মোক অৰ্ডাৰ কৰি দিম। এই সৰু ছাগলী বেছি নে ডাঙৰ? মানে আপোনাৰ ইয়াতে এতিয়া ধৰি লওক বহুত ছাগলী আছে। এতিয়া মাইকীবিলাক কেনেকৈ দাম হয় আৰু মতাবিলাক কেনেকৈ দাম হয়? ছাগলী লৈ দাম আৰু সৰু হ'লেও সৰু দামৰ, ডাঙৰ হ'লে ডাঙৰ দাম। আৰু ইয়াতে কেইটা মতা আছে আৰু কেইটা মাইকী আছে? মতা এতিয়া বেছিবলগীয়া অলপ ডাঙৰ হৈ আছে নহয়। হয় হয়। 2টা আছে, সৰু আছে 5টা। আচ্ছা আৰু মাইকী কেইটা আছে? চিমি পলি আছে 3জনী। 3টা আছে। 7টা। ঠিক আছে বাৰু দিয়ক। দাদাক ধন্যবাদ জনালোঁ।